মুখস্থ থাকা আসলে সেইটো ভাবি ইমান মাথা লগালে প্ৰবলেম কি হৈছে প্ৰশ্ন যা আপুনি আমাক জল্দি যা জল্দি যা দেৰি হৈছে আমাৰ আৰম্ভ কৰিবলৈ লৈছোঁ কিবা এটা আৰু নতুন কিবা এটা আহি আছে বুলি ধৰক দিনৰ আবেলি এয়া ৰেডি আমাৰ নীলপল দা আমাৰ দাদা বুলি মাতিলো আজি তেখেত আজি মেইন যাতে চিফ গেষ্ট নেকি একশ্যন কম নেকি একশ্যন ৰেডি ৰলিং একশ্যন একশ্যন নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল সন্ধিয়ালৈ। সকলোৱে গম পাইছে মই বৰ্তমান আছোঁ আহিনৰ আবেলিৰ ছেটত। খুব সুন্দৰ এখন ধাৰাবাহিক ৰং চেনেলত চলি আছে, আমাৰ সকলোৰে মৰমৰ অঞ্চলৰ পৰিচালক অনুপমৰ দাই খুব ধুনীয়াকৈ পৰিচালনা কৰি আছে আৰু আমাৰ মাজত প্ৰিয় নাচ আছে ধুনীয়াকৈ লাগি আছে। আৰু এতিয়া মোৰ লগত আছে সুৰভি, আৰু স্বাগতম জনাইছোঁ। নমস্কাৰ, থেংক ইউ ছ' মাছ। আৰু আগতে আমি কথা পাতিছোঁ কিন্তু আজি চিৰিয়েলখনত যিহেতু লোকেশ্যনত আহিছোঁ গতিকে আজি আকৌ আৰু অলপমান কথা পাতিবলৈ চেষ্টা কৰিম। মই যিহেতু তাইৰ বায়'গ্ৰাফিৰ আৰম্ভ লভ ষ্টৰী হোৱা নাছিল আমি ল'বলৈ চেষ্টা কৰিম। যি নহওক বায়'গ্ৰাফিৰ পৰা আৰম্ভ কৰোঁ, তোমাৰ জন্ম কি হয়? মোৰ জন্ম এনেই দেউতাহঁতৰ ঘৰ নলবাৰী, কিন্তু মই জন্ম হৈছিলোঁ গুৱাহাটীৰ ভাঙাগুৰি মেডিকেলত আৰু 1998 22 অগষ্ট 2022। তাৰপিছত মই স্কুলিং কৰিলোঁ কালিনগৰত, এল চাই স্কুল কৰিলোঁ। তাৰপিছত এইচ এছ কৰিলোঁ প্ৰাগজ্যোতিষ আৰু ডিগ্ৰী কমপ্লিট কৰিলোঁ 2019ত। ঘৰত মা দেউতা দাদা দেউতাৰ নাম সবিন দাস, মাৰ নাম ৰুক্মিণী দাস আৰু দাদাৰ নাম দিব্যজ্যোতি দাস। শনিবাৰলৈ আপোনালোকৰ প্ৰিয় চেনেল ৰঙত বহুত কষ্ট কৰিছে গোটেই টীমটোৱে, গোটেইখিনিয়ে মানে বহুত বেছি কষ্ট হৈছে চাব আৰু একেবাৰে ডিফাৰেণ্ট ষ্টৰী। ইয়াত সাজ বহুৰ কাজিয়া তেনেকুৱাকৈ ইমান ঘটি নেদেখিব, ইয়াত সমাজৰ প্ৰতি বেছি ভাল মেছেজ এটা আছে। চ' বহুত আমি আশাবাদী যে আপোনালোকে ৰাতি 10 বজাৰ পৰা ফ্ৰেছ এপিচডছবোৰ বহুত আছে বেয়া অভ্যাস নিজৰ বেয়া অভ্যাস মই ভালকৈ ক'ব নালাগীয়া কথা কৈ দিয়া যায়, মানে ৰাখিব নোৱাৰোঁ, মানে কিবা যদি ফ্ৰী কৰোঁ কেতিয়াবাতে কৈ দিয়া যায়। আৰু খোৱাৰ ক্ষেত্ৰত যদি কওঁ বহুত বাটে চিজ খাওঁ, সেইবোৰ বেয়া হেল্থ কনচিয়াছ নহয়, মানে বৰ্তমান ব্যস্ততা আহিনৰ আবেলি আৰু